যোৱা নিশা এজাক প্ৰচণ্ড ধুমুহাই তছনছ কৰিলে মৰিগাঁও জিলাৰ বিভিন্ন অঞ্চল। বিশেষকৈ কুমৈৰ এক বৃহৎ এলেকাত ধুমুহাই উৰুৱাই নিলে বহু লোকৰ ঘৰৰ চাক। গছ গছনি ভাঙি পথ আৰু বিদ্যুতৰ ব্যাপক ক্ষয় ক্ষতি কৰে। মাইনা আৰু মই আছিলোঁ, দেউতাক নাছিলে। অকস্মাতত মানে বতাহটো আহি মানে তিনিটা ৰুম ৱাল ভাঙি পৰিছে। কোনোমতে আমি এই বান্দাৰ ৰুমটোত যেন তেনে আহিহে মানে জীৱনকেইটা ৰক্ষা কৰিছোঁ। সেনেকুৱা ছোৱালীজনী অলপ হাতত কষ্ট পাইছে। এনে গোটেই ৰুম একোৱে নাই, তাৰমানে ৰাতিটো কাপোৰ কানি একোৱে বচাব নোৱাৰিলোঁ। আমি টিভি ভাঙিছে, ফেন উৰুৱাই লৈ গ'ল, গোটেই ঘৰ দুৱাৰ অৱস্থাই নাই। তাৰমানে কাপোৰ কানি চব তিতিছে, একোৱে বচা নাই। মানে তিতাই ভিজাই আছোঁ, আকৌ নতুন কাপোৰ উলিয়াইহে পিন্ধিবলগীয়া হৈছে। ৰাতি তাৰমানে আমি এই এটা ৰুমত দুখনমান টিং আছিল, সেই টিং কেইখনৰ তলতে থাকিলোঁ আৰু ৰাতি। সেনে কষ্টই মষ্ট। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।